Kumar 13. Chale Zyada, Achhi Kamai Ka Vada. Kumar Engineering, we understand your need. মহানগরীত চাঞ্চল্যকর চুরিকাণ্ডর ঘটনা ভারতীয় চোরাংচোয়া সংস্থার মুরব্বীর ঘরতে চুরি তপন ডেকার বরবাড়ী স্থিত বাসগৃহ চুরিকাণ্ড ঘটনা গাব দিয়ার চেষ্টা মহানগর আরক্ষীর বেঙ্গালুরুত আইসিসর মদিল উৎখাত পাক সমর্থিত আইসিসর পাঁচ সদস্য গ্রেপ্তার পাঁচ সদস্যর পর পিস্তল গুলি ডেগার সহ বহু আপত্তিজনক নথিপত্র জব্দ বেঙ্গালুরু বিস্ফোরণের পরিকল্পনা ব্যর্থ আইসিসর আজি অসমলৈ আহিব দেশৰ নিৰ্বাচন আয়োগ শংকৰদেৱ কলাক্ষেত্ৰত দিনৰ দুই বজাৰ পৰা হ'ব শুনানি তিনিটা পৃথক হলত অনুষ্ঠিত হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণৰ শুনানি আপত্তি দৰ্শোৱাৰ তালিকাত নাই সদ অসম ছাত্ৰ সন্থাৰ নাম এন ডি এক ৰুধিবলৈ বিৰোধী শিবিৰৰ উমৈহতীয়া মঞ্চ আই এন ডি আই এ 2024ৰ নিৰ্বাচনত এন ডি এ ভাৰ্চেছ ইণ্ডিয়া হ'ব বুলি ঘোষণা বিৰোধী নেতৃত্বৰ 2024ত এন ডি এৰ ভোট শ্বেয়াৰ 50% বৃদ্ধি হ'ব বুলি মন্তব্য প্ৰধানমন্ত্ৰী মোদীৰ নমস্কাৰ মিডডে 18 মই কৃপাঞ্চল পাঁচমুখী আজি তিনিদিনীয়া ভ্ৰমণসূচীৰে যিহেতু অসমলৈ আহি আছে দেশৰ নিৰ্বাচন আয়োগ দুই বজাৰ পৰা তেওঁলোকৰ কাম কাজ আৰম্ভ হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ ওজৰ আপত্তি যিসমূহৰ আছে সেইসমূহ তেওঁলোকে শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে আৰু জিলাভিত্তিক শুনানি গ্ৰহণৰ লগতে ৰাজনৈতিক দলৰো শুনানি গ্ৰহণ কৰা হ'ব আৰু সেই সন্দৰ্ভত আমি ইতিমধ্যে আপোনাক প্ৰতিটো খবৰৰ আপডেট জনাই আহিবলৈ চেষ্টা কৰিছোঁ দুই বজাৰ পৰা যিহেতু আৰম্ভ হ'ব জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আমাৰ সৈতে উপস্থিত আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমি বলেন ভট্টাচাৰ্যৰ ওচৰলৈ যাব বিচাৰিম তেওঁৰ সৈতে সদৌ অসম ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সভাপতিগৰাকী আছে উৎপল শৰ্মা পোনপটীয়া সম্প্ৰচাৰত আমি বলেন আপোনাৰ ওচৰলৈ যাব বিচাৰিছো তেওঁ কি ক'ব বিচাৰে তেওঁলোকৰ নামটো কিন্তু নাই সেই বিষয়টো সংক্ৰান্তত জানিম আপোনাৰ পৰা আৰু অধিক কৃপাঞ্চল আহিছো মই পোনে পোনে তেখেতৰ ওচৰলৈ উৎপল শৰ্মাৰ ওচৰলৈ কিয়নো সদৌ অসম ছাত্ৰ সন্থাও আজি নিৰ্বাচন আয়োগক তেখেতসকলে সাক্ষাৎ কৰিব আৰু সাক্ষাৎ কৰাৰ প্ৰাক মুহূৰ্তত আমি তেখেতক এই মুহূৰ্তত মন্তব্য লবলৈ চেষ্টা কৰিছো যে যদিও বা খচৰাখনক আপোনালোকে আদৰণি জনাইছে তথাপি আমি পুনৰবাৰ সুধিব বিচাৰিছো আজি আপোনালোকে সাক্ষাৎ কৰিব নিৰ্বাচনী আয়োগক চাওক প্ৰথম কথা সমষ্টি পুনৰ নিৰ্ধাৰণ আৰু সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা দুটা বেলেগ বিষয় সমষ্টি পুনৰ নিৰ্ধাৰণৰ সিদ্ধান্তটোক সদৌ অসম ছাত্ৰ সন্থাই আদৰণি জনাইছোঁ এইটো সদৌ অসম ছাত্ৰ সন্থাৰ পুৰণি এটি দাবী আছিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ যিখন খচৰা খচৰাখনক ছাত্ৰ সন্থাই আদৰণি জনাইছোঁ শব্দটো আমি ক'তো কেতিয়াও কোৱা নাই আমি স্পষ্টভাৱে কৈ আছোঁ যে খচৰাখন নিৰ্বাচন আয়োগৰ এক ইতিবাচক আৰম্ভণি এই খচৰাখনত যথেষ্ট সংশোধনৰ প্ৰয়োজন আছে আৰু প্ৰয়োজনীয় সংশোধনৰ ব্যৱস্থা গ্ৰহণেৰে সৈতে ইতিবাচকভাৱে আৰম্ভ কৰা বিষয় এটা নিৰ্বাচন আয়োগে ইতিবাচকভাৱে সামৰণি মাৰিব বুলি আমি আশা প্ৰকাশ কৰিছোঁ আৰু যিসমূহ কথা ইতিমধ্যে ছাত্ৰ সন্থাই সংবাদ মাধ্যমৰ আগত অৱগত কৰিছোঁ যিসমূহ কথা আমি ইতিমধ্যে লিখিতভাৱে আমি দাখিল কৰিছোঁ সেই কথাখিনি আমি নিৰ্বাচন আয়োগৰ আগত উপস্থাপন কৰিম ছাত্ৰ সন্থাই খচৰাখনৰ যিসমূহ ইতিবাচক দিশ সেইবোৰক আমি ইতিবাচক বুলি কৈছোঁ যিধৰণে ধৰি লওক অনুসূচিত জাতিৰ কাৰণে আসনৰ সংখ্যা 8ৰ পৰা 9 হৈছেগৈ এটা বৃদ্ধি পাইছে অনুসূচিত জনজাতিৰ কাৰণে আসনৰ সংখ্যা 16ৰ পৰা 19 পাইছেগৈ 3টা বৃদ্ধি হৈছে গতিকে সেইবোৰ ইতিবাচক কথা ছাত্ৰ সন্থাৰ যিটো দাবী আছিলে যে যিসমূহ জিলাত জনগাঁথনিৰ বিশেষ পৰিৱৰ্তন হোৱা নাই য'ত খিলঞ্জীয়া মানুহৰ হাতত এতিয়াও ৰাজনৈতিকভাৱে নিৰ্ণায়ক অধিকাৰ আছে সেই জেগাসমূহত সেই জিলাসমূহত আসনৰ সংখ্যা কোনো কাৰণত কমিব নালাগে বৰঞ্চ বৃদ্ধি পাব লাগে আৰু আপাতদৃষ্টিত দেখা গৈছে যে ধেমাজিত শিশিৰবৰগাঁও সমষ্টিটো লখিমপুৰত ৰঙানদী সমষ্টিটো বা তিনিচুকীয়াত মাকুম সমষ্টিটো বৃদ্ধি পাইছে আনহাতে খিলঞ্জীয়া মানুহৰ অধ্যুষিত অঞ্চল বিটিআৰত সমষ্টিৰ সংখ্যা বৃদ্ধি পাইছে পশ্চিম কাৰ্বি আংলং জিলাত এটা সমষ্টিৰ সংখ্যা বৃদ্ধি পাইছে ডিফু আৰু কোকৰাঝাৰৰ সংসদীয় আসন দুখন অনুসূচিত জনজাতিৰ হাততে সংৰক্ষিত হৈ আছে এইবোৰ ইতিবাচক কথা কিন্তু তাৰ সমান্তৰালভাৱে দেখা গৈছে যে ঐতিহাসিক শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিটো বিলুপ্ত হৈছে ঐতিহাসিক ডিব্ৰুগড় জিলাৰ লাহোৱাল সমষ্টিটো বিলুপ্ত হৈছে এইবোৰ নেতিবাচক কথা আৰু এই সমষ্টি দুটা পুনৰ বাহাল ৰাখিব লাগিব ছাত্ৰ সন্থাই দাবীটো স্পষ্টভাৱে আমি উত্থাপন কৰিছোঁ তাৰ সমান্তৰালভাৱে টিংখং চাবুৱা শিৱসাগৰ যোৰহাট টিহু বঙাইগাঁও চতিয়া হাজোকে ধৰি বিভিন্ন খিলঞ্জীয়া মানুহৰ অধ্যুষিত অঞ্চলত সমষ্টিৰ সীমাবোৰৰ ৰদ বদলক লৈ মানুহৰ মাজত ওজৰ আপত্তি আছে সেই আপত্তিসমূহ যাতে গুৰুত্ব সহকাৰে বিবেচনা কৰে ছাত্ৰ সন্থাই তাৰ কাৰণে আহ্বান জনাইছো আনহাতে অসম চৰকাৰে যিসকল মুছলমানক খিলঞ্জীয়া অসমীয়া মুছলমান হিচাপে স্বীকৃতি দিছে গৰীয়া মৰিয়া দেশী জোলহা চৈয়দ
এই অসমীয়া খিলঞ্জীয়া মুছলমান লোকসকলৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ আখৰাখনত ৰাজনৈতিক অধিকাৰ খৰ্ব হৈছে বুলি তেখেতসকলে অভিযোগ উত্থাপন কৰিছে। তেওঁলোকৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত হৈ থকা নাই। গতিকে খিলঞ্জীয়া অসমীয়া মুছলমান লোকসকলৰ ৰাজনৈতিক অধিকাৰৰ প্ৰতি যাতে নিৰ্বাচন আয়োগ সচেতন হয়, তেওঁলোকৰ বিষয়সমূহ যাতে গুৰুত্ব সহকাৰে বিবেচনা কৰে, তাৰ প্ৰতিও আমাৰ দাবী উত্থাপন কৰিছোঁ। আৰু মধ্য অসম আৰু নামনি অসমত এনে বহু জিলা আছে, এনে বহু ঠাই আছে য'ত এতিয়াও জনবিন্যাসৰ ব্যাপক পৰিৱৰ্তন হোৱা নাই। সেই জেগাসমূহৰ যিসমূহ খিলঞ্জীয়া লোক, তেওঁলোকেও সমষ্টিৰ সীমা ইফাল সিফাল কৰা নকৰাক লৈ কিছু আপত্তি দৰ্শাইছে। সেই আপত্তিসমূহো যাতে গুৰুত্ব সহকাৰে বিবেচনা কৰে, সেই সম্পৰ্কেও আমি নিৰ্বাচন আয়োগক সাক্ষাৎকালত আমাৰ কথাখিনি অৱগত কৰিম। কিন্তু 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 প্ৰশ্ন হৈছে যে যিখন আমি তালিকা পাইছোঁ, সেই তালিকাখনত আপোনালোকে অভিযোগ দিয়াৰ এই প্ৰশ্নটোৰ উত্তৰ দিয়াটোৱে সমীচীন বুলি নাভাবো। কিহৰ কাৰণে যিসকলে এই বিষয়টোক লৈ সন্দেহত আছে, আপোনালোকে নিৰ্বাচন আয়োগৰ যিখন অসমৰ যিগৰাকী মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেল, তেখেতক সাক্ষাৎ কৰক, তেখেতক প্ৰশ্ন সোধক, তেখেতৰ পৰা উত্তৰ বিচাৰক যে ছাত্ৰসন্থাই অভিযোগ দাখিল কৰিছে নে নাই, তেতিয়া আপোনালোকৰ কথাটো জল জল পটপট হৈ যাব। একেদৰে যিখিনি প্ৰশ্ন আহিছে যে 86 চনৰ যিটো প্ৰস্তাৱ, সেই প্ৰস্তাৱত সদৌ অসম ছাত্ৰ সন্থাই আপোচ কৰিছে, সেই বিষয়টোৱে আটাইতকৈ এই মুহূৰ্তত বিভিন্ন মহলত এই মুহূৰ্তত সদৌ অসম ছাত্ৰ সন্থাক এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰিছে। 86 চনৰ যি ঐতিহাসিক প্ৰস্তাৱ, তাৰ পৰা সদৌ অসম ছাত্ৰ সন্থা এচুলি মানুহ ইফাল সিফাল হোৱা নাই। 86 চনত সমষ্টি পুনৰ নিৰ্ধাৰণ সম্পৰ্কত লিখা থকা স্পষ্ট কথাখিনিৰ যদি অসমীয়া ব্যাখ্যা দিবলৈ যোৱা যায়, তেতিয়াহ'লে 2000 চনলৈকে অসমত 2000 চনলৈকে ভাৰতবৰ্ষত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ বন্ধ হৈ আছিলে সংবিধানৰ 170(3) জৰিয়তে, আৰু সেই অনুচ্ছেদটো 1976 চনৰ 42 সংখ্যক সংশোধনীৰ জৰিয়তে সংবিধানত সন্নিৱিষ্ট কৰা হৈছিলে। আৰু অসম চুক্তি স্বাক্ষৰ কৰাৰ পিছত সেই স্থিতিটোৰ পুনৰ বিলোকনৰ প্ৰয়োজন আহি পৰিছিলে, কাৰণ অসম চুক্তিৰ জৰিয়তে 1971 চনলৈকে অসমত প্ৰৱেশ কৰা অসমৰ বাসিন্দা হোৱা প্ৰব্ৰজনকাৰীসকলক নাগৰিকত্ব দিয়াৰ কথা আহিলে। আৰু সেইকাৰণে সেইখিনি সময়ত অনুৰোধ জনোৱা হৈছিলে যে অসমৰ কাৰণে 2000 চনলৈকে সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি বন্ধ কৰাৰ নিৰ্দেশনা আছে, সেইটো উইথড্ৰ কৰিব লাগে, প্ৰত্যাহাৰ কৰিব লাগে। তাৰ পৰা ছাত্ৰ সন্থা অলপো ইফাল সিফাল হোৱা নাই। আচলতে এখন বাতৰি কাকত বা কেইজনমান মুষ্টিমেয় ব্যক্তিয়ে এটা ভুল অনুবাদৰ জৰিয়তে, ইংৰাজী দফাটোৰ অসমীয়ালৈ কৰা এটা ভুল অনুবাদৰ জৰিয়তে উদ্দেশ্য প্ৰণোদিতভাৱে এটা বিতৰ্কৰ সৃষ্টি কৰিছে, আৰু বিতৰ্কৰ সৃষ্টি কৰা ব্যক্তিগৰাকী এটা ৰাজনৈতিক দলৰ মুখ্য উপদেষ্টা, গতিকে যিটো ৰাজনৈতিক দলে কংগ্ৰেছৰ সৈতে লগ লাগি এটা স্থিতি লৈ আছে ৰাজনৈতিক, গতিকে তেখেতসকলে ৰাজনৈতিক দৃষ্টিভংগীৰে সৈতে গোটেই বিষয়টোৰ অপব্যাখ্যা কৰিছে। ছাত্ৰ সন্থাই 1986 চনৰ ঐতিহাসিক প্ৰস্তাৱৰ পৰা এচুলি মানুহ ইফাল সিফাল হোৱা নাই, বৰঞ্চ 1986 চনৰ যিখন প্ৰস্তাৱ আছিলে তাত আৰু সাৰ পানী যোগান ধৰি তাত আৰু অধিক কঠোৰ কিছুমান দাবী সন্নিৱিষ্ট কৰি পিছলৈ সেইখন অধিক শক্তিশালী হিচাপেহে গঢ়ি তোলা হৈছিলে। ছাত্ৰ সন্থাই সেই দাবীসমূহ এতিয়াও পোষণ কৰি আছো। একেদৰে বহুখিনি যোৱাকালি দিনভাগতো প্ৰশ্ন আহিলে যে অসম চুক্তিৰ 6নং দফা কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত যিটো আচলতে কেন্দ্ৰৰ ৰাজ্য চৰকাৰৰ ভূমিকা, তাক লৈ প্ৰশ্ন উত্থাপন কৰা হ'ল। সদৌ অসম ছাত্ৰ সন্থাক কোৱা হ'ল যে আজিৰ তাৰিখত সদৌ অসম ছাত্ৰ সন্থাই ৰেফাৰীৰ ৰূপতহে আচলতে কাম কৰা বুলি কোৱা হৈছে। এফালে কেন্দ্ৰই বল দলিয়াইছে, আনফালে ৰাজ্যই বল দলিয়াইছে বুলি ভূপেন বৰাই উল্লেখ কৰিছে। গতিকে বহুখিনি প্ৰশ্ন আহিছে এতিয়া। দুটা কথা, প্ৰথম কথাটো হৈছে অসম চুক্তিৰ 6নং দফা অসমৰ খিলঞ্জীয়া মানুহৰ প্ৰাপ্য, সেইটো ভিক্ষা কৰি লোৱা বস্তু নহয়, সেইটো দায় দিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ উভয়ে দায়বদ্ধ। অসম চুক্তিৰ 6নং দফাৰ ৰূপায়ণৰ কাৰণে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ নেতৃত্বত যি সমিতি গঠন কৰি দিছিল, সেই সমিতিয়ে দাখিল কৰা প্ৰতিবেদনৰ প্ৰতিটো দফা ৰূপায়ণ কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ দায়বদ্ধ। আৰু সেই প্ৰতিবেদনখনত এনে বহু বিষয় আছে যিসমূহ বিষয় কাৰ্যকৰী কৰিবলৈ ভাৰতবৰ্ষৰ সংবিধানৰ সংশোধনৰ প্ৰয়োজন আছে, আৰু সংবিধান সংশোধন হয় লোকসভা আৰু ৰাজ্যসভাত। গতিকে কোনোবাই যদি সেই দায়িত্বটো ৰাজ্য চৰকাৰলৈ ঠেলি দায় সাৰিব বিচাৰিছে, তেতিয়াহ'লে এই কথাটো অত্যন্ত দুৰ্ভাগ্যজনক। আৰু আমি স্পষ্টভাৱে ক'ব বিচাৰিছো যে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনে অসমৰ খিলঞ্জীয়া মানুহক কৰা প্ৰতাৰণাৰ ই অন্য এক উদাহৰণ, আৰু এই কথাটো কোনো কাৰণত মানি ল'ব পৰা নাযায়, ইয়াৰ বিৰুদ্ধে সংগ্ৰাম অব্যাহত থাকিব। আৰু দ্বিতীয় কথাটো, কংগ্ৰেছৰ সভাপতিয়ে NRCক লৈ, অসম চুক্তিক লৈ কি কৈছে নকৈছে গোটেই কথাটোৱে অপ্ৰাসংগিক। যি কংগ্ৰেছ দলে উচ্চতম ন্যায়ালয়ত শপতনামা দাখিল কৰিছিল যে 2014 চনলৈকে অসমত প্ৰৱেশ কৰা সকলো বিদেশীয়ে নাগৰিকত্ব পাব লাগে, সেই কংগ্ৰেছ দলে যদি এতিয়া NRCৰ কাৰণে কান্দে, কংগ্ৰেছে NRC নাই হোৱা বুলি দুখ কৰাটো নাথুৰাম গাডছে মহাত্মা গান্ধী ঢুকাই গ'ল বুলি দুখ কৰাৰ সৈতে একেধৰণৰ কথা।
ছয় নং দফা কাৰ্যকৰীকৰণ কমিটিৰ প্ৰতিবেদনত কিন্তু উল্লেখ আছিলে যে দাখিল কৰাৰ ছমাহৰ ভিতৰত আখৰে আখৰে সেয়া কাৰ্যকৰী হ'ব লাগিব বুলি উল্লেখ আছিলে। তেনেকুৱা উল্লেখ তাত নাই, অসম চুক্তিৰ ছয় নং দফাৰ প্ৰতিবেদনত তেনেকুৱা উল্লেখ নাই। তাত উল্লেখ কৰা আছে যে তিনি মাহৰ মূৰে মূৰে সেই বিষয়টোৰ পৰ্যালোচনাৰ কাৰণে সমিতি গঠন কৰি সমিতিয়ে কথা বতৰা পাতিব আৰু দুবছৰৰ ভিতৰত, দুবছৰতকৈ দেৰি কৰিব দিয়া নাছিলে এখন কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত। কিন্তু গোটেই কথাটো দেখা গ'ল যে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ উভয়ৰে সদিচ্ছা নাই। কা আন্দোলনৰ এটা পটভূমিত অসমৰ মানুহক যেতিয়া দমন বিভাজন প্ৰলোভনৰ কোনো নীতিৰে সৈতে সৈমান কৰিব নোৱাৰিলে সেইখিনি সময়ত এক ৰাজনৈতিক উপঢৌকন দিবলৈ আচলতে চৰকাৰখনে চেষ্টা কৰিছিলে আৰু তেওঁলোকৰ যে অসমীয়া মানুহক সাংবিধানিক সুৰক্ষা কবচ দিয়াৰ কোনোদিনেই কোনো ধৰণৰ সদিচ্ছা নাছিলে সেই কথাটো এতিয়া স্পষ্ট হৈ গ'ল। সেইখিনি সময়ত কা আন্দোলনৰ পৰা মানুহক বিপথে পৰিচালিত কৰিব পাৰি নেকি তাৰ এটা চেষ্টা হিচাপেহে তেওঁলোকে আচলতে সমিতিখন গঠন কৰিছিলে। সমিতিখনে দায়বদ্ধতাৰ সৈতে কাম কৰিলে, সদৌ অসম ছাত্ৰ সন্থাই সমিতিৰ অংশ হৈ দায়বদ্ধতাৰ সৈতে কাম কৰিলে, সমিতি এখন নিখুঁত প্ৰতিবেদন দাখিল কৰিলে আৰু সেই প্ৰতিবেদনখন গৃহমন্ত্ৰীয়ে কৈছিলে যে তেওঁলোকে দাড়ি কমা সলনি নকৰাকৈ। আমি আপোনাৰ সৈতে থাকিম, আপোনাৰ সৈতে কথা পাতি যাম। উৎপল শৰ্মা থাকিব আমাৰ সৈতে। আমি এই মুহূৰ্তত নবজ্যোতি মহন্তৰ ওচৰলৈ যাব বিচাৰিছো, মংগলদৈৰ সাংবাদিকগৰাকীৰ ওচৰলৈ। নবজ্যোতি মহন্ত, আপোনাৰ ওচৰলৈ আহিছো, শেহতীয়া পৰিস্থিতি আপোনাৰ জৰিয়তে চাব বিচাৰিম, পৰিৱেশ দেখুৱাওক। নিশ্চয়কৈ কৃপাঞ্জল, ইতিমধ্যে উল্লেখ কৰিব লাগিব যে যি লোকসভা সমষ্টি মঙ্গলী লোকসভা সমষ্টিৰ নাম সলনি কৰি নিৰ্বাচন আয়োগে যি দৰং নাম দিয়া হ'ল আৰু ইয়াৰ পিছতে যি শেহতীয়াভাৱে যি খবৰ আহিলে যে কেবিনেটৰ এক সিদ্ধান্ত, অসম কেবিনেটৰ যি সিদ্ধান্ত, সিদ্ধান্ত মৰ্মে যে আবেদন জনোৱা হৈছে যে ভৈৰৱকুণ্ড নাম দিয়া হ'ব এই সমষ্টিটো, এই আবেদনৰ বিভীষিকা কৰি দেখিবলৈ পোৱা গৈছে। মঙ্গলীত বিভিন্ন সময়ত প্ৰতিবাদ হৈছে, বিক্ষোভ কাৰ্য হৈছে আৰু আজি মঙ্গলদৈ জিলা পুথিভঁৰালৰ প্ৰাংগণত প্ৰায় শতাধিক লোক অৰ্থাৎ জ্যেষ্ঠ নাগৰিক, সাংবাদিক, মঙ্গলদৈ সমষ্টিৰ বিধায়কগৰাকী আজি এতিয়া এই ধৰণে বিক্ষোভ, গণ বিক্ষোভ কাৰ্যসূচীত ভাগ লৈছে আৰু তেওঁলোকৰ এটাই দাবী যে যি লোকসভা সমষ্টি, দৰং লোকসভা সমষ্টিৰ যি নাম দিয়া হৈছে সেইটোৱে বাহাল থাকক, যি ভৈৰৱকুণ্ড, এই ভৈৰৱকুণ্ডৰ নাম কোনো কাৰণত তেওঁলোকে মানি নলয়। এই ধৰণৰ এক প্ৰতিবাদী তেওঁলোকে বিক্ষোভ, গণ বিক্ষোভ তেওঁলোকে কাৰ্যসূচী লৈছে আৰু এই কাৰ্যসূচীত জ্যেষ্ঠ নাগৰিকসকল আছে, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ বিভিন্ন দল সংগঠনৰ লোকসকল আছে। আমি প্ৰথমতে কথা পাতি চেষ্টা কৰিম যিটো বিধায়ক মহোদয় আছে, বিধায়ক মহোদয়ৰ ওচৰত যদি যাব বিচাৰিছোঁ, তাত বিক্ষোভ কাৰ্যসূচী পোনপটীয়া সম্প্ৰচাৰ চলি আছে, কি ক'ব? প্ৰথমতে মই এগৰাকী কংগ্ৰেছ কৰ্মী হিচাপে, কংগ্ৰেছ দলৰ বিধায়ক হিচাপে সমগ্ৰ ডিলিমিটেশ্যন প্ৰচেছটোৰ বিৰোধিতা কৰিছোঁ। 2026ত যিহেতু গোটেই ভাৰতবৰ্ষতে ডিলিমিটেশ্যন হ'ব, এতিয়া ততাতৈয়াকে 2001 চনৰ যি ভোটাৰ তালিকা, 2001 চনৰ যি চেঞ্চাছ, তাৰ ভিত্তিত যি ডিলিমিটেশ্যন কৰিব তেওঁলোকে ওলাইছে, এইটো এটা উদ্দেশ্য প্ৰণোদিত আৰু ইয়াৰ দ্বাৰা অসমৰ কোনো লাভ নহয়। আমি সকলো ৰাইজ ইয়াতে একত্ৰিত হৈছোঁ আৰু তাতকৈ ডাঙৰ কথা যে আমাৰ যিটো মঙ্গলদৈ লোকসভা আছে, মঙ্গলদৈ লোকসভাটো নাম প্ৰথমতে অসম চৰকাৰে বা ইলেকশ্যন কমিশ্যনে আমি দৰংবাসী সদায় প্ৰতাৰিত হৈ আহিছো। ভাৰতৰ নিৰ্বাচনী আয়োগে লোকসভা আৰু বিধানসভাৰ যি ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে সেই প্ৰক্ৰিয়া অনুসৰি এই খচৰাত মঙলৈ লোকসভাৰ নামটো দৰং হিচাপে তেখেতসকলে প্ৰকাশ কৰিছে আৰু এই দৰং হিচাপে প্ৰকাশ কৰাৰ পিছত আমি দৰংবাসী ৰাইজে সন্তুষ্টি প্ৰকাশ কৰিছিলোঁ, আমি বিৰোধিতা কৰা নাছিলোঁ। কিন্তু যোৱা 12 তাৰিখৰ যি কেবিনেটৰ সভা হৈছিলে, কেবিনেটৰ সভাত দৰং নামটো তেখেত অসম মন্ত্ৰীসভাৰ কেবিনেটে দৰং নামটো সলনি কৰি ভৈৰৱকুণ্ড নাম দিয়াৰ কাৰণে এটা প্ৰস্তাৱ গ্ৰহণ কৰা বুলি আমি অৱগত হলো আৰু হোৱাৰ পিছত আমি মঙলৈ নাগৰিক সভাৰ জৰিয়তে আমি সমবেত হৈছো আৰু আজি আজি গণ বিক্ষোভত আমি সমবেত হৈছো। আমাৰ কথাটো হ'ল অসম মন্ত্ৰীসভাৰ কেবিনেটে দৰং নামটো সলনি কৰি ওদালগুৰি বা ভৈৰৱকুণ্ড কৰাৰ যি প্ৰস্তাৱ গ্ৰহণ কৰিছে এই প্ৰস্তাৱ বাতিল কৰিব লাগিব আৰু দৰং বিক্ষোভলৈ ইতিমধ্যে আমি ভাৰতৰ নিৰ্বাচনী আয়োগলৈ স্মাৰক পত্ৰ প্ৰদান কৰিছো আৰু অহা আজিও আমি 3খনকৈ স্মাৰক পত্ৰ প্ৰদান কৰিম অসমৰ মুখ্যমন্ত্ৰী, অসমৰ মুখ্য সচিব আৰু নিৰ্বাচনী আয়োগলৈ প্ৰেৰণ কৰিম আৰু অহাকালি আমি প্ৰত্যক্ষভাৱে শুনানিত উপস্থিত থাকি নিৰ্বাচনী আয়োগৰ যি বিষয়ববীয়া থাকিব তেওঁলোকৰ আগত আমি আমাৰ যি যুক্তি আছে
যা কবলগীয় আছে সেইখিনি কোৱাৰ কাৰণে আমি অহাকালি মঙ্গলবাৰ পৰা আমাৰ যি দৰং লোকসভা সমষ্টিৰ দাবী সমিতি আছে তেওঁ সেই কথাখিনি আমি তাতে উত্থাপন কৰিম। তেওঁলোকে আমাক কি ধৰণে সঁহাৰি দিয়ে তাৰ ওপৰতে আহিব। আমি শান্তিপ্ৰিয় মানুহ, কিন্তু দৰঙৰ ইতিহাসত আছে শান্তিপ্ৰিয় মানুহখিনি যেতিয়া অশান্ত হয় তেতিয়া কোনো শক্তিয়ে বাধা দিব নোৱাৰে। তাৰ প্ৰমাণ পথৰুখা, যদি কৃষকে বন্দুকৰ বিপক্ষে বিদ্ৰোহ কৰিছিল, আমি দেখিছো যে এতিয়া ভাৰতবৰ্ষৰ যি শাসন পদ্ধতি তাত সচামুদৰ পদ্ধতি আৰম্ভ হৈছে। নহলে যিখন ঠাই যিখন জিলা এটা ইতিহাস আছে, দৰং নামৰ যি অলংকাৰিক অৰ্থ আছে, সেই দেৱলোকৰ দিনৰ পৰাই গৌৰাংগৰ পৰা আহি দৰং হৈছে, সেই নাম সত্তন কৰাৰ চিন্তা তেওঁলোকৰ কি উৰ্বৰ মস্তিষ্কত আহিছে আমি আচৰিত। ইয়াত উচামুদৰ বাহিৰে আন একো হব নোৱাৰে বুলি আমি অনুমান কৰোঁ। গতিকে আমি সংগ্ৰাম কৰি যাম, আমাক দৰং নামটো লাগিবই, তাত তেওঁলোকৰ অন্যথা নাই, দ্বিতীয় চিন্তা নাই আমাৰ। অহাকালি তেখেতসকলে শুনানি দিছে, আমি যাওঁ কেইগৰাকী মানুহ প্ৰতিনিধিত্ব কৰি আমাৰ বক্তব্য ৰাখিম। কিন্তু আমি দেখিছো বহু ক্ষেত্ৰত বহু কথাই ভেকু ভাওনা হয়, কিন্তু যদি ভেকু ভাওনা পেলাই আমাক বঞ্চিত কৰিব খোজে তেতিয়াহলে আমাৰ দৰঙৰ ৰাইজে দ্বিতীয়খন পথৰুঘাত ইয়াক আৰম্ভ কৰি দিব। মই আশা কৰোঁ যিসকলৰ এই দায়িত্বত আছে, যিসকলে দেশ চলাই আছে, তেখেতসকলৰ শুভবুদ্ধি আহিব আৰু তেখেতসকলে পুনৰবাৰ চিন্তা কৰে। সেই আশাৰে আমি আজি অৱস্থান ধৰ্মগত পালন কৰিছোঁ। নিশ্চয় নৱজ্যোতি মহন্ত, আমি তেওঁলোকৰ সেই অৱস্থান ধৰ্মঘটৰ দৃশ্য আপোনাৰ জৰিয়তে পোনপটীয়া সম্প্ৰচাৰত নিউজ এইটিনৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰি আছো। যিটো আমাৰ ডিষ্ট্ৰিক্ট বুলি কোৱা যায় নোডেল জিলাৰ এই অধিকাৰৰ পৰা আমি বঞ্চিত হ'ব লাগিব, আৰু এটা অংশ হৈছে ওদালগুৰি। গতিকে ওদালগুৰি বাহিৰৰ 2005 চনলৈকে আৱেগিকভাৱে ভৌগোলিকভাৱে তেওঁলোকৰ লগত হৈ আছিলে। গতিকে ওদালগুৰি বাকী ৰাইজে কোনো কাৰণে এতিয়াও তেওঁলোকে একত্ৰিতভাৱে কেতিয়াও বিৰোধিতা কৰা নাই। ওদালগুৰি বাসীৰ মুষ্টিমীয় কেইজনমান ব্যক্তিয়ে আমাৰ মুষ্টিমীয় কেইটামান তেওঁলোকে সমাজ সংগঠক হিচাপে পৰিচিত ব্যক্তি এই কথাটো কৰিছে। গতিকে আমি এটা আশা ওলাই আছো যে ওদালগুৰি জিলাবাসীয়ে কিন্তু এতিয়া কেতিয়াও স্থিৰ কৰা নাই। নৱজ্যোতি মহন্ত, ধন্যবাদ জনাইছো আপোনাক। আৰু সেয়া হৈছে এতিয়া বিভিন্ন প্ৰান্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছো সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ কোনোৱে যদি নাম সলনি কৰিছে তাৰ বাবে তেওঁলোকৰ ক্ষোভ আছে। কোনো কোনোৰ গাঁও বা সেই স্থান আন স্থানলৈ গুচি যোৱাৰ বাবে কাৰোবাৰ সেই বিষয়টোক লৈ ক্ষোভ আছে। তেনেধৰণৰ বহু ক্ষোভ ওজৰ আপত্তি আজি নিৰ্বাচনী আয়োগক আজিৰে পৰা আৰম্ভ হ'ব সেই প্ৰক্ৰিয়া, তেওঁলোকে শুনানি গ্ৰহণ কৰিব। ইতিমধ্যে নিৰ্বাচন আয়োগ আহি উপস্থিত হৈছেহি গুৱাহাটীত, আৰু তেওঁলোকে শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত দিনৰ 2 বজাৰ পৰা শুনানি আৰম্ভ কৰিব। তিনিটাকৈ হলত তেওঁলোকে শুনানি আৰম্ভ কৰিব পৃথককৈ, তিনিটা দিনে তেওঁলোক থাকিব। আজি 2 বজাৰ পৰা শুনানি আৰম্ভ হ'ব আৰু কাইলৈ 9:30 পৰা শুনানি আৰম্ভ হ'ব শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত। আমি কিছু চিভ ইলেকশ্যন কমিশনাৰক পৰামৰ্শ দিম। আজি আমগুৰি সমষ্টিটোতো বিলুপ্তি ঘটাইছে, আমি সেইটো বিচৰা নাই। আমগুৰি সমষ্টিটো বাহাল ৰখাটো আমি বিচাৰোঁ, আৰু ঠিক তেনেধৰণে আমি আমাৰ কিছুমান সমষ্টিত
কিছু আখোৱা আছে, আখোৱা নোহোৱা নকৈ থকা নাই। গতিকে সেই আখোৱাখিনি আজি আমি চিফ ইলেকশ্যন কমিশনৰ ওচৰত আমি উত্থাপন কৰিম। মোৰ সমষ্টিৰো কিছু আখোৱা আছে, সেইখিনি কথা আজি উত্থাপন কৰিম, আমি তেওঁলোকক জনাম। দল হিচাপে আপোনালোকে কাইলৈ যাব চাগে? আজিয়ে দিছে নেকি দল হিচাপে? কালিৰ যিটো তাৰিখ নিৰ্ধাৰণ কৰা হৈছে সেইটো আজি তেওঁলোকে আজি ফিক্স কৰিছে, অহাকালি দল হিচাপে নাই আজি দল হিচাপে দিয়া হৈছে, আজি দুটা বজাৰ পৰা দিছে। তাৰ লগতে আছুৰ যিটো ভূমিকা, আছুৰ ভূমিকা কালি বসন্ত ডেকাৰ নিচিনা মানুহ আকৌ আছুক সমালোচনা কৰিবলগীয়া হৈছে যে আছুৱে ক'ৰবাত বিজেপিয়ে পতা জালখনত ধৰি দিলে নেকি? সেইটো নহয়, কাৰণ আছুটো এতিয়াৰ সংগঠন নহয় আৰু এইটো এটা জাতীয় সংগঠন। গতিকে তেওঁলোকে তেওঁলোকৰ চিন্তাধাৰা বৰ্তমান কি সেইটো মই অৱগত নহয়, আৰু মই আশা ৰাখোঁ যে তেওঁলোকে যিহেতু খিলঞ্জীয়া মানুহৰ স্বাৰ্থত আছে আৰু খিলঞ্জীয়া মানুহৰ হৈয়ে তেওঁলোকে যিহেতু কাম কৰি আছে বা ভৱিষ্যতেও কৰিব, গতিকে মই ভাবোঁ যে তেওঁলোকে নিশ্চয় এটা চিন্তা চৰ্চা কৰি আগবাঢ়িছে আৰু ইতিমধ্যে আছুৰ ফালৰ পৰাও এই সম্পৰ্কত কিছু স্পষ্টীকৰণো দিছে। গতিকে মই ভাবোঁ যে আছুৰ স্থিতিটো আছুৱে নিৰ্ণয় কৰিব। আৰু বহু গুৰুত্বপূৰ্ণ খবৰৰে অব্যাহত থাকিব মিড ডে 18 লৈছো এটা বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।